এটা শিহৰণকাৰী হত্যাকাণ্ড। পিতৃৰ হাতত প্ৰাণ গ'ল খুৰাশক্ত পুত্ৰৰ। ঘটনাৰ স্থান বঙাইগাঁৱৰ নগৰীয়া গাঁও। দীৰ্ঘদিন ধৰি গোলাপ বৰুৱা নামৰ যুৱকজনে খুৰাৰ ৰাগিত মাতাল হৈ আতিশায্য চলাইছিল পিতৃ মাতৃৰ ওপৰত। প্ৰতি নিশা খুৰাশক্ত যুৱকজনে পৰিয়ালৰ ওপৰত চলাই গৈছিল অত্যাচাৰ। এই আগে পাছে বহুত মোৰ বহুদিনৰ পৰা গণ্ডগোল কৰি থাকে। ছোৱালী আনিয়া তাৰমানে মাটি ভাগ বতৰা লাগে, সেইখিনি কাৰণতো ৰাইজক মই মাতিছিলোঁ। সেইখিনি তাই মানে অমান্য কৰিছে, মই মাটিখিনি দিয়াৰ কাৰণে বাধ্যতা হৈছোঁ। সি মই নহ'লে কাটে, আজি নিচিনাকৈ সেইও কাটে। কিন্তু সোমবাৰে নিশা ধৈৰ্যৰ সীমা হেৰাল গোলাপ বৰুৱাৰ পিতৃ কৰুণাকান্ত বৰুৱাৰ। উদণ্ড খুৰাশক্ত পুত্ৰৰ কৰ্মকাণ্ডত অতিষ্ঠ হৈ গোলাপ বৰুৱাক গাৰে ঘপিয়াই অতি নৃশংসভাৱে হত্যা কৰিলে পিতৃ কৰুণাকান্ত বৰুৱাই। তাৰমানে আজিও পাৰিলে তাক টকা পইচা লাগে, আৰু দিব নাপালে মোক কোলা কাটিব। মোক কাটিবই, আজি মোৰ চিয়াৰত বহিব দিছে, ই কাটিবই মোক। মোক নাকাটাৰ আগত তেওঁকে মই আজি ডেড বডি কৰি দিওঁ। এই এনেকুৱা কৈ মই পজিশ্যনটো মই লৈছোঁ। পুত্ৰক হত্যা কৰি আৰক্ষীক খবৰ দিয়ে কৰুণাকান্ত বৰুৱাই। আৰক্ষীৰ এটা দল উপস্থিত হৈ ঘটনাৰ তদন্ত কৰি কৰুণাকান্ত বৰুৱাক আটক কৰি লৈ যায়। উক্ত ঘটনাই চাঞ্চল্যৰ সৃষ্টি কৰিছে সমগ্ৰ বঙাইগাঁও জিলাত। বঙাইগাঁৱৰ পৰা উপানন্দ শৰ্মা, ৰিপৰ্ট নিউজ 18 অসম নৰ্থ ইষ্ট। এটা শিহৰণকাৰী হত্যাকাণ্ড। পিতৃৰ হাতত প্ৰাণ গ'ল খুৰাশক্ত পুত্ৰৰ। ঘটনাৰ স্থান বঙাইগাঁৱৰ নগৰীয়া গাঁও। দীৰ্ঘদিন ধৰি গোলাপ বৰুৱা নামৰ যুৱকজনে খুৰাৰ ৰাগিত মাতাল হৈ আতিশায্য চলাইছিল পিতৃ মাতৃৰ ওপৰত। প্ৰতি নিশা খুৰাশক্ত যুৱকজনে পৰিয়ালৰ ওপৰত চলাই গৈছিল অত্যাচাৰ। এই আগে পাছে বহুত মোৰ বহুদিনৰ পৰা গণ্ডগোল কৰি থাকে। ছোৱালী আনিয়া তাৰমানে মাটি ভাগ বতৰা লাগে, সেইখিনি কাৰণতো ৰাইজক মই মাতিছিলোঁ। সেইখিনি তাই মানে অমান্য কৰিছে, মই মাটিখিনি দিয়াৰ কাৰণে বাধ্যতা হৈছোঁ। সি মই নহ'লে কাটে, আজি নিচিনাকৈ সেইও কাটে। কিন্তু সোমবাৰে নিশা ধৈৰ্যৰ সীমা হেৰাল গোলাপ বৰুৱাৰ পিতৃ কৰুণাকান্ত বৰুৱাৰ। উদণ্ড খুৰাশক্ত পুত্ৰৰ কৰ্মকাণ্ডত অতিষ্ঠ হৈ গোলাপ বৰুৱাক গাৰে ঘপিয়াই অতি নৃশংসভাৱে হত্যা কৰিলে পিতৃ কৰুণাকান্ত বৰুৱাই। তাৰমানে আজিও পাৰিলে তাক টকা পইচা লাগে, আৰু দিব নাপালে মোক কোলা কাটিব। মোক কাটিবই, আজি মোৰ চিয়াৰত বহিব দিছে, ই কাটিবই মোক। মোক নাকাটাৰ আগত তেওঁকে মই আজি ডেড বডি কৰি দিওঁ। এই এনেকুৱা কৈ মই পজিশ্যনটো মই লৈছোঁ। পুত্ৰক হত্যা কৰি আৰক্ষীক খবৰ দিয়ে কৰুণাকান্ত বৰুৱাই। আৰক্ষীৰ এটা দল উপস্থিত হৈ ঘটনাৰ তদন্ত কৰি কৰুণাকান্ত বৰুৱাক আটক কৰি লৈ যায়। উক্ত ঘটনাই চাঞ্চল্যৰ সৃষ্টি কৰিছে সমগ্ৰ বঙাইগাঁও জিলাত। বঙাইগাঁৱৰ পৰা উপানন্দ শৰ্মা, ৰিপৰ্ট নিউজ 18 অসম নৰ্থ ইষ্ট।